সভাপতি পদৰ যিটো নিৰ্বাচন হয় সেইটো দল হিচাপে নহয়, তো বিবেকৰ ভোট হয়। গতিকে মই ভাবোঁ যে বিবেকৰ দ্বাৰা পৰিচালিত হৈ কিছু বিধায়কে দ্ৰুপদী মুৰ্মুক ভোট দিছে। ইয়াৰ বিশেষ ৰাজনৈতিক অৰ্থ মই বিচাৰিব খোজা নাই আৰু উচিতো নহয়। ৰাষ্ট্ৰপতিৰ আসনৰ নিৰ্বাচনক লৈ বহুত বেছি বিতৰ্কৰ সৃষ্টি কৰাটো উচিত নহ'লে আমি গধূলি অহা কথা আছিলে, কাৰণ আজি আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই নৈশ ভোজ দিছে বিদায়ী ৰাষ্ট্ৰপতিৰ সন্মানাৰ্থে। অহা পৰহি আমাৰ মুখ্যমন্ত্ৰীসকলৰ সন্মিলন আছে, 25 তাৰিখে ৰাষ্ট্ৰপতিৰ শপত আছে। গতিকে মোৰ অহাটো আজি খাটাঙে আছিলে, কিন্তু অভিজিৎ গোটানীৰ কাৰণে এক ৰাতি আগতে আহিলোঁ। প্ৰতি পদৰ যিটো নিৰ্বাচন হয় সেইটো দল হিচাপে নহয়, তো বিবেকৰ ভোট হয়। গতিকে মই ভাবোঁ যে বিবেকৰ দ্বাৰা পৰিচালিত হৈ কিছু বিধায়কে দ্ৰুপদী মুৰ্মুক ভোট দিছে। ইয়াৰ বিশেষ ৰাজনৈতিক অৰ্থ মই বিচাৰিব খোজা নাই আৰু উচিতো নহয়। ৰাষ্ট্ৰপতিৰ আসনৰ নিৰ্বাচনক লৈ বহুত বেছি বিতৰ্কৰ সৃষ্টি কৰাটো উচিত নহ'লে আমি গধূলি অহা কথা আছিলে, কাৰণ আজি আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই নৈশ ভোজ দিছে বিদায়ী ৰাষ্ট্ৰপতিৰ সন্মানাৰ্থে। অহা পৰহি আমাৰ মুখ্যমন্ত্ৰীসকলৰ সন্মিলন আছে, 25 তাৰিখে ৰাষ্ট্ৰপতিৰ শপত আছে। গতিকে মোৰ অহাটো আজি খাটাঙে আছিলে, কিন্তু অভিজিৎ গোটানীৰ কাৰণে এক ৰাতি আগতে আহিলোঁ। প্ৰতি পদৰ যিটো নিৰ্বাচন হয় সেইটো দল হিচাপে নহয়, তো বিবেকৰ ভোট হয়। গতিকে মই ভাবোঁ যে বিবেকৰ দ্বাৰা পৰিচালিত হৈ কিছু বিধায়কে দ্ৰুপদী মুৰ্মুক ভোট দিছে। ইয়াৰ বিশেষ ৰাজনৈতিক অৰ্থ মই বিচাৰিব খোজা নাই আৰু উচিতো নহয়। ৰাষ্ট্ৰপতিৰ আসনৰ নিৰ্বাচনক লৈ বহুত বেছি বিতৰ্কৰ সৃষ্টি কৰাটো উচিত নহ'লে আমি গধূলি অহা কথা আছিলে, কাৰণ আজি আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই নৈশ ভোজ দিছে বিদায়ী ৰাষ্ট্ৰপতিৰ সন্মানাৰ্থে। অহা পৰহি আমাৰ মুখ্যমন্ত্ৰীসকলৰ সন্মিলন আছে, 25 তাৰিখে ৰাষ্ট্ৰপতিৰ শপত আছে। গতিকে মোৰ অহাটো আজি খাটাঙে আছিলে, কিন্তু অভিজিৎ গোটানীৰ কাৰণে এক ৰাতি আগতে আহিলোঁ। প্ৰতি পদৰ যিটো নিৰ্বাচন হয় সেইটো দল হিচাপে নহয়, তো বিবেকৰ ভোট হয়। গতিকে মই ভাবোঁ যে বিবেকৰ দ্বাৰা পৰিচালিত হৈ কিছু বিধায়কে দ্ৰুপদী মুৰ্মুক ভোট দিছে। ইয়াৰ বিশেষ ৰাজনৈতিক অৰ্থ মই বিচাৰিব খোজা নাই আৰু উচিতো নহয়। ৰাষ্ট্ৰপতিৰ আসনৰ নিৰ্বাচনক লৈ বহুত বেছি বিতৰ্কৰ সৃষ্টি কৰাটো উচিত নহ'লে আমি গধূলি অহা কথা আছিলে, কাৰণ আজি আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই নৈশ ভোজ দিছে বিদায়ী ৰাষ্ট্ৰপতিৰ সন্মানাৰ্থে। অহা পৰহি আমাৰ মুখ্যমন্ত্ৰীসকলৰ সন্মিলন আছে, 25 তাৰিখে ৰাষ্ট্ৰপতিৰ শপত আছে। গতিকে মোৰ অহাটো আজি খাটাঙে আছিলে, কিন্তু অভিজিৎ গোটানীৰ কাৰণে এক ৰাতি আগতে আহিলোঁ। মই যিমান দূৰ জানো আমি 22টা ভোট এক্সট্ৰা পাইছোঁ, 4জন প্ৰায় সেই ভোটৰ 15-16টা ভোট আমি কংগ্ৰেছৰ পৰা পাইছোঁ। 15-16টা ভোট কংগ্ৰেছৰ পৰা আহিছে 15-16 ভোট কংগ্ৰেছৰ পৰা আহিছে। এইকাৰণে আহিছে যে যিবিলাক সমষ্টিত আদিবাসী আৰু বাগানৰ ভোট আছে তেওঁলোকৰ এটা মানসিকতাত আছিলে যে এইবাৰ আমি দ্ৰুপদী মুৰ্মুক ভোট দিব লাগে। আৰু বাকী 2-4টা ভোট UDFৰ পৰা, ইণ্ডিপেণ্ডেণ্টো আছে, আন দলো আছে, কিন্তু মই জানাত 15-16টা ভোট কংগ্ৰেছৰ পৰা আহিছে। মই যিমান দূৰ জানো আমি 22টা ভোট এক্সট্ৰা পাইছোঁ, 4জন প্ৰায় সেই ভোটৰ 15-16টা ভোট আমি কংগ্ৰেছৰ পৰা পাইছোঁ। 15-16টা ভোট কংগ্ৰেছৰ পৰা আহিছে 15-16 ভোট কংগ্ৰেছৰ পৰা আহিছে। এইকাৰণে আহিছে যে যিবিলাক সমষ্টিত আদিবাসী আৰু বাগানৰ ভোট আছে তেওঁলোকৰ এটা মানসিকতাত আছিলে যে এইবাৰ আমি দ্ৰুপদী মুৰ্মুক ভোট দিব লাগে। আৰু বাকী 2-4টা ভোট UDFৰ পৰা, ইণ্ডিপেণ্ডেণ্টো আছে, আন দলো আছে, কিন্তু মই জানাত 15-16টা ভোট কংগ্ৰেছৰ পৰা আহিছে। মই যিমান দূৰ জানো আমি 22টা ভোট এক্সট্ৰা পাইছোঁ, 4জন প্ৰায় সেই ভোটৰ 15-16টা ভোট আমি কংগ্ৰেছৰ পৰা পাইছোঁ।
আন্দোলনও আছে কিন্তু মই জানাত 15 16টা ভোট কংগ্রেসৰ পাইছে মই যিমান দূৰ জানো আমি 22টা ভোট এক্সট্ৰা পাইছো 4জন প্ৰায় সেই ভোটৰ 15 16টা ভোট আমি কংগ্রেসৰ পাইছো 15 16টা ভোট কংগ্রেসৰ পাইছে কংগ্রেসৰ পাইছে 15 16 ভোট কংগ্রেসৰ পাইছে এখানে আহিছে যে জিকবিলাক সমষ্টিত আদিবাসী আৰু বাগানৰ ভোট আছে তেওঁলোকৰ এটা মানসিকতাত আছিলে যে এবাৰ আমি দ্ৰুপদী মুৰ্মুক ভোট দিব লাগে আৰু বাকী 2-4টা ভোট UDFৰ পৰা ইণ্ডিপেণ্ডেণ্টো আছে আন্দোলনো আছে কিন্তু মই জানাত 15 16টা ভোট কংগ্ৰেছৰ পৰা আহিছে মই যিমান দূৰ জানো আমি 22টা ভোট এক্সট্ৰা পাইছো 4জন প্ৰায় সেই ভোটৰ 15 16টা ভোট আমি কংগ্ৰেছৰ পৰা পাইছো 15-16টা ভোট কংগ্ৰেছৰ পৰা আহিছে কংগ্ৰেছৰ পৰা আহিছে 15-16 ভোট কংগ্ৰেছৰ পৰা আহিছে এইকাৰণে আহিছে যে যিবিলাক সমষ্টিত আদিবাসী আৰু বাগানৰ ভোট আছে তেওঁলোকৰ এটা মানসিকতাত আছিলে যে এইবাৰ আমি দ্ৰুপদী মুৰ্মুক ভোট দিব লাগে আৰু বাকী 2-4টা ভোট UDFৰ পৰা ইণ্ডিপেণ্ডেণ্টো আছে আন্দোলনও আছে কিন্তু মই জানাত 15-16টা ভোট কংগ্ৰেছৰ পৰা আহিছে